নমস্কাৰ বন্ধুসকল, আজি আপোনালোকলৈ মই এটা পুৰণি চালনীখন সজোৱা সামগ্ৰীলৈ কিদৰে ৰূপান্তৰিত কৰিব পাৰি তাৰ এটা আইডিয়া লৈ আহিছোঁ। আশা কৰোঁ আপোনালোকে ভাল পাব আৰু ভিডিঅ'টো অকণ স্কিপ নকৰাকৈ শেষলৈকে চাই মোক আগুৱাই যোৱাত সহায় কৰিব বুলি আশা কৰিলোঁ। এতিয়া চাওক, সামগ্ৰীবিধ বনাবলৈ মই এখন কাপোৰ লৈছোঁ। কাপোৰেৰে মই কাভাৰ কৰি আঠাৰ সহায়ত, মোৰ ওচৰত বৰ্তমান ৰং নাই, নহ'লে মই ৰঙেই কৰিলোঁহেঁতেন। মই ডেণ্ড্ৰাইট আঠাৰ সহায়ত এই কাপোৰখনেদি এই গোটেই চালনীখন আচলতে মই কাভাৰ কৰি ল'ম। আপোনালোকে জুট ৰ'পৰ সহায়েৰেও এইটো কভাৰ কৰিব পাৰিব। এয়া চাওক, বাহিৰ ছাইডটো হৈ গ'ল। এতিয়া মই জোখত কাটি ইয়াৰ ভিতৰ ছাইডটো এনেকৈ ঢাকি ল'ম আৰু এক্সট্ৰা কাপোৰখিনি কাটি দিম। এয়া চাওক, সম্পূৰ্ণ হোৱাৰ তাৰ পাছত এখন ডাঠ কাগজ লৈ অৰ্ধ চন্দ্ৰকাৰত কাটি ইয়াকো কাপোৰেৰে মই আঠাৰ সহায়ত ঢাকি ল'ম। এতিয়া মই ইয়াত এনেকৈ টাচেল বনাই লৈছোঁ সূতাৰে। মোৰ ওচৰত গুলি সূতা আছিলে কাপোৰ চিলোৱা, সেইটোৱে বনালোঁ। অলপ সূতাটো ডাঠ হ'লে ভাল হয়। আপোনালোকৰ ওচৰত যেনেকৈ আছে তেনেকৈ ব্যৱহাৰ কৰিব পাৰিব। এয়া চাওক ফাইনেল লুকটো। ভিডিঅ'টো কেনেকুৱা লাগিছে, বস্তুটো কেনেকুৱা লাগিছে সেইটো কমেণ্ট কৰি প্লিজ জনাব। যথেষ্ট মোৰ কষ্ট হ'ল ভিডিঅ'টো বনাওঁতে। আৰু ভিডিঅ'টো চাই ভাল পাইছে যদি প্লিজ ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব আৰু কাষতে থকা বেল আইকনটো প্ৰেছ কৰি অল কৰি দিব। কমেণ্ট কৰিবলৈ এলাহ থাকিলে লাইকটোকে টিপি দিব। সকলো কুশলে থাকক, মংগলে থাকক তাকে আশা কৰিছোঁ। আৰু শেষলৈকে চোৱাৰ বাবে সকলোকে পুনৰবাৰ ধন্যবাদ জনাই আজিৰ ভিডিঅ' সামৰিছোঁ।